যোৱাকালিৰ যি বানপানী গুৱাহাটীত হ'ল এটা অভাৱনীয় পৰিস্থিতি আৰু ৰাইজে যথেষ্ট দুৰ্দশাৰ সন্মুখীন হ'ল। মোৰ কেইজনমান সতীৰ্থ ৰাজীৱ ভৱনৰ পৰা ওলাই ৰাতি আবেলিয়ে ওলাইছিল, তেওঁলোকে কাৰ্যালয় বন্ধ কৰি ৰাতিপুৱা 7:30 বজাত ৰুক্মিণী গাঁও পাইছেহি। 6 কিলোমিটাৰ দূৰত্ব বা 7 কিলোমিটাৰ তেখেতসকলে গোটেই ৰাতিটো গাড়ীতে কটাব লগা হ'ল। আৰু গুৱাহাটীৰ সাধাৰণ মানুহৰ যোৱাকালি কি অৱস্থা হৈছে এই কথাটো প্ৰশাসনে অনুধাৱন কৰা উচিত আছিল। বহুত মানুহ থাকে যিসকলৰ ৰোগীয়া, তেওঁলোকে সময়মতে দৰৱ খাব লাগে, কাৰোবাৰ ইমাৰ্জেঞ্চি মেডিকেল কাৰণত হস্পিটেললৈ ওলাই আহিছিল। এই মানুহবিলাকৰ যোৱাকালি যে যমৰ যাতনা ভুগিছে এইটো নিশ্চিত। আৰু এনে সময়ত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ সতীৰ্থ বিজেপি দলৰ বিধায়িনী দলক লগত লৈ আমাৰ বিৰুদ্ধে যে কংগ্ৰেছ মুক্ত ভাৰতৰ কথা যিটো শ্লোগান দি থাকে, আৰু আমি কি কওঁ, আমি জনগণৰ কথা কওঁ, আমাৰ দৰে দল এটাক নিঃশেষ কৰিবলৈ যি পৰিকল্পনা কৰিলে বুলি আজি বাতৰি কাকতত প্ৰকাশ পাইছে, এয়া দুৰ্ভাগ্যজনক। তেখেতৰ এই দায়িত্বহীনতাক মই ধিক্কাৰ দিছোঁ। তেখেতে যদি আহিব নোৱাৰিলে, আধাতে বৈঠকখন সামৰি তেওঁলোকে দিনৰ 11 বজাৰ পৰা ৰাতি 11 নে 12 ঘণ্টা কৰিলে বুলি মই শুনা পাইছোঁ। আৰু গুৱাহাটী বানপানী কিজানি 3টামান বজাৰ পৰাই পৰিস্থিতি হৈছিল। তেখেতসকলৰ দায়িত্ব আছিল বৈঠকখন সামৰি যিসকল বিধায়কক তেখেতে গুৱাহাটীত যদি বিজেপি দলক মেয়ৰৰ পদত আসীন কৰে, যোৱা গুৱাহাটী পৌৰসভাৰ নিৰ্বাচনৰ সময়ত পৌৰ নিগমৰ যে বানমুক্ত অসম, বানমুক্ত গুৱাহাটী, সেই কামটো কৰিবলৈ তেখেতে তেওঁৰ সতীৰ্থ বিধায়কসকলক এটা এটা ৱাৰ্ডৰ দায়িত্ব দিছিল। যোৱাকালি তেওঁৰ দায়িত্ব আছিল যে তেওঁৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি যে প্ৰতিটো ৱাৰ্ডতে সমস্যা সমাধান কৰিবলৈ 20 কোটিকৈ টকা দিম বুলিও তেখেতে নিৰ্বাচনৰ সময়ত ঘোষণা কৰিছিল। 𝐒𝐷 বিল উচ্ছেদ কৰাৰ এবছৰৰ ভিতৰত গুৱাহাটীৰ বানপানীৰ সমস্যা সমাধান হ'ব বুলি কৈছিল। এই গোটেইবিলাক যে যোৱাকালি তেওঁৰ মুখৰ কথাহে আছিল, ইয়াৰ কোনো পৰিকল্পনা লোৱা নাই, সেই কথাটো কালি স্পষ্ট হৈছে। আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত তেখেতৰ দায়ী, কাৰণ তেখেতে গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী হৈ আছিল। আৰু তেখেতে মই কালি কৈছোঁৱেই যে এটা সময়ত গুৱাহাটীখন কেনেকৈ বানমুক্ত কৰিব পাৰি, আমাৰ টকা পইচা উৰুৱাই গুৱাহাটীত হেলিকপ্টাৰেদি দুদিনকৈ অশোক সিংঘালে বান ক'ত হয় ক'ত নহয় চাই ফুৰিছিল বুলি শুনিছোঁ। যোৱাকালি যদি বতৰ বেয়া থকাৰ কাৰণে তেখেতে বানপানী চাব নোৱাৰিলে, কমচে কম চৰকাৰে এতিয়া কৃষি বিভাগৰ কাৰণেই ড্ৰোন কিনিছে বুলি শুনিছোঁ। ড্ৰোন মেলি পেলাই গুৱাহাটীৰ ক'ত কি হৈ আছে, ৰাইজৰ কি দুৰ্দশা হৈছে, এইখিনি অনুধাৱন কৰিবলৈ যত্ন কৰিব লাগিছিল, সেইবিলাকো নকৰিলে। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 100খন স্মাৰ্ট চিটি বনাম বুলি কৈছিলে। গুৱাহাটীত এটা স্মাৰ্ট চিটি এজেঞ্চিয়ে কাম কৰি আছে, গুৱাহাটী মেট্ৰপলিটান ডেভেলপমেণ্ট এজেঞ্চি আছে, গুৱাহাটী মিউনিচিপালিটি কৰ্প'ৰেশ্যন আছে, জলসম্পদ বিভাগেও কাম কৰি আছে যোৱা সময়ছোৱাত। তাৰ উপৰিও নতুনকৈ এতিয়া গুৱাহাটী ইউটিলিটি ছাৰ্ভিচ বুলি এজন APS নে IPS বিষয়াকো গুৱাহাটীৰ ৰাইজৰ উন্নতি কৰিবলৈ চৰকাৰে এটা ব্যৱস্থা গ্ৰহণ কৰিছে বুলি শুনিছোঁ। ইমানখিনি এজেঞ্চিয়ে কাম কৰাৰ পিছতো যে যোৱাকালি তেওঁলোকে যে যোৱা সময়ছোৱাত একো কৰা নাই, বিফলতা এটা বানে প্ৰমাণ কৰিলে। আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিটো তৎপৰতা দেখাব লাগিছিল, মই দেখা পাইছোঁ কেতিয়াবা তেখেতে নিজেই কয় যে তেখেতৰ অফিচটো 24/7, তেখেতে নিজেও 2 ঘণ্টামানহে শুৱে অসমৰ স্বাৰ্থত, বাকী 22 ঘণ্টা চিন্তা কৰি থাকে। তেনে সময়ত তেখেতে কালি আমাৰ যে ৰাইজৰ প্ৰতি চিন্তা আছে, এই কথাটো তেখেতে যদি বৈঠকখন বন্ধ কৰি পেলাই তেখেতৰ সতীৰ্থসকলক কণ্ট্ৰল ৰুম নিচিনা জনতা ভৱন বা কৰিয়েই নিৰ্দেশনা দিলে হয়, তেতিয়াহ'লে আমি আশ্বস্ত হ'লোঁ হয়। কিন্তু একমাত্ৰ আমাৰ ৰাইজক যে ভোটৰ কাৰণে ব্যৱহাৰ কৰে, এইটো প্ৰমাণ হৈছে। কিন্তু মন্ত্ৰীটো নাই, কিন্তু প্ৰশাসনৰ যান-বাহন কোনো নাই, সম্পূৰ্ণ বিফলতা। বিজ্ঞাপন কেন্দ্ৰিক চৰকাৰ, তেওঁলোকে নিৰ্বাচন এনেকৈ ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰি জিকে, আৰু সেইকাৰণে তেওঁলোকে প্ৰশাসনো ছ'চিয়েল মিডিয়াৰ যোগেদি চলাই থাকে। আৰু সেইটোৱে কালি প্ৰমাণ কৰিলে প্ৰশাসনে পৰিকল্পনা কৰিব লাগে যে আগন্তুক সময়ত কি হ'ব। ষ্টেট ডাইজেষ্টাৰ মেনেজমেণ্ট অথৰিটি আছে, ৱেডাৰ ফৰকাষ্ট থাকে, আমাৰ সকলো কথাতে কিবা এটা চৰকাৰে যেতিয়া কিবা এটা জেং লগাই দিয়ে তেতিয়া কয় যে IIT গুৱাহাটী বিশেষজ্ঞসকলক লৈ আমি পৰামৰ্শ কৰিম। কামাখ্যাত যিটো এতিয়া ৰাস্তা বনাই আছে, তাৰ ফলত কিবা হ'ব পাৰে বুলি, বিপদ হ'ব পাৰে কামাখ্যাৰ কাৰণে বুলি PIL হৈছে, তেতিয়া তেখেতসকলে কৈছে আমি IITক ক'ম। গুৱাহাটী আৰু অন্য অঞ্চলত যিমান ফ্লাইঅভাৰ বনাইছে, এই ফ্লাইঅভাৰবিলাকৰ কেনেকুৱা ধৰণৰ অৰ্থনৈতিক, তাত চলাচল কৰা মানুহৰ
তাৰ পাৰ্শ্বৱৰ্তী মানুহখিনিৰ অৰ্থনৈতিক কেনেকুৱা বিপদ হ'ব পাৰে, ছ'চিয়েল ইম্পেক্ট কি হ'ব পাৰে, মানে আপোনাৰ ইকনমিক ইম্পেক্ট কি হ'ব পাৰে, ফাইনেন্সিয়েল কি অসুবিধা হ'ব পাৰে, চহৰখন ধ্বংস হ'ব নেকি, এই কথাবিলাক তেখেতসকলে চিন্তা নকৰাকৈ কৰি আছে। আৰু সেই গতিকে চৰকাৰখনৰ এটা মানে যিটো কয় কিবা দিন ভিক্ষা প্ৰাণ ৰক্ষা এনেকুৱা ধৰণৰ চৰকাৰ প্ৰকৃততে নচলায়, এই কথাটো তেখেতসকলে জানিব লাগে। আৰু এইখিনি নাই কৰা, এইটোৱে মই মুখ্যমন্ত্ৰী মহোদয়ৰ অন্যতম বিফলতা বুলি এই যোৱাকালিৰ গুৱাহাটীৰ ৰাইজৰ যিটো দুৰ্দশা হ'ল, মই দেখিছোঁ যে আমাৰ শাসক পক্ষৰ সমৰ্থক বহুতেই সামাজিক মাধ্যমত এই বিষয়ত মুখ্যমন্ত্ৰীকো সমালোচনা কৰি আছে যে আজি যি বান পৰিস্থিতি বিশেষকৈ মন্ত্ৰী অশোক সিংহই আজি থাকিব লাগিছিল বা পৰ্যবেক্ষণ কৰিবলৈ তেওঁ কিন্তু বৰ্তমান মই আচৰিত হৈছোঁ যে তেখেতে আচলতে যিটো কোৱা হয় ইংৰাজীত ৰাজবেগ, তেখেতে গুৱাহাটীলৈ তাৎক্ষণিকভাৱে সকলো কাৰ্যসূচী বাতিল কৰি আহি আজি ৰাইজক আশ্বস্ত কৰিব পৰাকৈ ৰাইজৰ মাজত থাকিব লাগিছিল। এই যে সামাজিক দায়বদ্ধতা, ৰাজনৈতিক দায়বদ্ধতা এই চৰকাৰখনৰ মন্ত্ৰীসকলৰ নাই, ই এটা জ্বলন্ত উদাহৰণ। কালি দেখা পোৱা গৈছে যে বিশেষকৈ স্কুলীয়া যিসমূহ বাছ ৰাতি 12 বজালৈকে থাকিবলগীয়া হৈছে, ঠিক এম্বুলেঞ্চ। মই কৈছোঁৱেই যে যোৱাকালি যিখিনি হ'ল এইখিনিৰ ফলত সাধাৰণ ৰাইজৰ যথেষ্ট দুৰ্দশা হৈছে। আৰু আমাৰ চৰকাৰখনে যোৱাকালি আৰক্ষী বাহিনী হওক, আমাৰ যিবিলাক ৰিভাৰ পুলিচ আছে বা আমাৰ ডাইষ্টা মেনেজমেণ্টৰ নাও আছে, সেইবিলাকো ক'ৰবাৰ পৰা আনিব লাগিছিল। নলবাৰীত যদি দুখন থৈছে, ক'ৰবাত যদি কাজিৰঙাৰ ওচৰত যদি দুখন থৈছে, এইবিলাক আনি পেলাই তাৎক্ষণিকভাৱে গুৱাহাটীত চলোৱাৰ ব্যৱস্থা কৰিব লাগিছিল যাতে তেওঁলোকে যাব পাৰে। আৰু আমাৰ যিটো প্ৰশাসনৰ মানে বিফলতা বুলি ক'লেও ভুল নহ'ব। আৰু এটা কথা, ঘৰে ঘৰে কংগ্ৰেছী ডিজিটেল বাহিনী আপোনালোকৰ আজিৰ যি কাৰ্যসূচী, কেনেধৰণে আপোনালোকৰ অনাগত দিনত নিৰ্বাচন যিহেতু আহি আছে? নাই চাওক, আমিতো আশা কৰোঁ আমাক বহুত সহায় কৰিব পাৰিব, কিন্তু মই ক'ব বিচাৰিম যে আমি 2014 চনত কংগ্ৰেছে প্ৰথম প্ৰায় 500 নে 700 কোটি টকা বাজেট লৈ এই কামটো কৰিব বিচাৰিছিল। আমি কিন্তু তেতিয়া ইমান সফল নহ'লোঁ, বিজেপি সফল হ'ল। বিজেপি তেতিয়াৰ পৰাই তেওঁলোকৰ মোদী ডাঙৰীয়াই বিভিন্ন মাধ্যমেৰে জয়লাভ কৰি আছে, ৰাইজৰ মন মোহিত কৰি আছে। কিন্তু মই ভাবোঁ বৰ্তমান পৰিস্থিতিত 10 বছৰ সকলো মানুহৰ কাৰণে ডিজিটেল ছ'চিয়েল মিডিয়া থাকক নাথাকক, বাস্তৱ পৰিস্থিতিটো উপলব্ধি কৰিবলৈ যথেষ্ট সময়। আৰু সেই গতিকে নিশ্চিতভাৱে ৰাইজে বিজেপিৰ বিকল্প বিচাৰিব, যিটো এইবাৰ আৰম্ভ হৈছে। আৰু আমাৰ ডিজিটেল বাহিনী হোৱাৰ পিছত নিশ্চিতভাৱে আগন্তুক সময়ত আমি আৰু সুদৃঢ় ভেটি স্থাপন কৰিব পাৰিম। নিশ্চিতভাৱে 2014 আমি 1971 চনৰ 24 মাৰ্চলৈকে বিদেশীক গ্ৰহণ কৰিলোঁ। বিজেপি চৰকাৰে আমাৰ ওপৰত জাপি দিলে 2014 চনৰ 31 ডিচেম্বৰ। এতিয়া মোদী ডাঙৰীয়াই আজি যি তেওঁৰ 11 নম্বৰ বাজেট, তাত বাংলাদেশ আৰু আফগানিস্তানক কোটি কোটি টকা দিছে। তাৰপিছত এতিয়া তাত যি ঘটনা হৈছে দেখা পাইছোঁ, সামাজিক মাধ্যমত মন্দিৰ ভঙা, হিন্দু আৰক্ষীক 9 জনক গুলিয়ালে বুলিও ছ'চিয়েল মিডিয়াত এটা পোষ্ট পাইছোঁ। যদি এইবিলাক হয়, তাতে কৰ্মৰত বহুত, আমি যেতিয়া আমাৰ অধ্যক্ষ মহোদয়ৰ নেতৃত্বত বাংলাদেশলৈ গৈছিলোঁ, তাত আমি দেখা পাইছিলোঁ ইয়াত যেনেকৈ মানে বিভিন্ন এলাহাবাদ বা প্ৰয়াগৰাজ বা কিবা কিবি নতুন নাম, মানে পুৰণা যদি মোগলচৰাই ষ্টেচন নামটো বদলাই দিয়া বা কিবা কিবি এনেকুৱা কৰিছে, তাত কিন্তু এনেকুৱা হোৱা নাছিল। তাত আমি ব্ৰাহ্মণবাৰী বোলা জিলা পাইছোঁ আৰু কিবা নাৰায়ণগঞ্জ এনেকুৱা কিবা কিবি, তাত হিন্দু মুছলিম যথেষ্ট ভাল ভাৱেৰে আছিল বুলি মোৰ সেই সময়ৰ অভিজ্ঞতা হৈছিল। চৰকাৰী কামতো বহুত হিন্দু মানুহে তাত প্ৰতিপত্তি লাভ কৰিছিল, তেওঁলোক জড়িত। কিন্তু এই সময়ত দেখা পাইছোঁ কিজানি অন্য তৃতীয় শক্তিও আছে, তাত হিন্দুসকলৰ ওপৰত উৎপীড়ন হৈছে, এইটো দেখা পাইছোঁ। এতিয়া হিন্দুসকলক ৰক্ষা কৰিবলৈ মোদী ডাঙৰীয়াই 2014 চনলৈকে অহা সকলো অমুছলমানক ভাৰতত আশ্ৰয় দিম বুলি ক'লে। এতিয়া যে তাত এতিয়া এইটো বাস্তৱ ঘটনা হৈছে, ইয়াৰ পিছত কি হ'ব এই কথাটো অসমৰ মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই স্পষ্ট কৰা উচিত। আৰু মই আজি দাবী কৰিম যে যদি কোনোবা আহে তাৰ পৰা, ৰাজস্থান, দিল্লী, মধ্যপ্ৰদেশ, গুজৰাট, হিমাচল প্ৰদেশ, য'ত বিজেপি চৰকাৰ আছে, সেইবিলাকত তেওঁলোকক যদি প্ৰয়োজন হয় ৰিফিউজি হিচাপে তাত জাগা দিয়ক। আমাৰ ইয়াত যেন এজনো সোমাব নিদিয়ে, সেইটো মোৰ দাবী।
এটা অতি আচৰিত ঘটনা যোৱাকালি হৈছে গুৱাহাটীত যেতিয়া বানপানী নিমজ্জিত হৈ আছে সেইখিনি সময়ত মুখ্যমন্ত্ৰী নতুনকৈ বনোৱা সচিবালয় যিটো গৃহক লোকসেৱা ভৱন বুলি কোৱা হয় লোকসেৱা ভৱনৰ আলোচনা কক্ষত বিজেপি দলে তেওঁলোকৰ মিত্ৰ দলসমূহক বাদ দি নিজৰ এখন গোপন বৈঠক কৰিছে আৰু যিখনত অন্য ৰাজনৈতিক দলক কেনেকৈ পৰাস্ত কৰিব পাৰে ইয়াৰ ৰণকৌশল হ'ল বুলি তেওঁলোকৰ বিভিন্ন মন্ত্ৰী বিধায়কৰ আমি সোশ্যাল মিডিয়াৰ যোগে প্ৰমাণ পাইছোঁ এতিয়া সেই মিটিংখন প্ৰকৃততে বিধায়িনী দলৰ সভাসমূহ বিধানসভাৰ বিধায়িনী দলৰ বাবে সংৰক্ষিত কক্ষত হোৱাটোৱে নিয়ম যোৱা সময়ছোৱাত আমি সেইটোৱে দেখি আহিছোঁ কংগ্ৰেছ দলৰ বিধায়িনী বৈঠকো যেতিয়া শাসনত আমি থাকোঁ আমাৰ বিধায়িনী দলৰ বৈঠক মুখ্যমন্ত্ৰীৰ সচিবালয়ত হোৱা নাছিল আমাৰ বৈঠক হৈছিল অসম বিধানসভাৰ বিধায়িনী কক্ষত যোৱাকালি এটা পৰম্পৰা বা নিয়ম ভংগ কৰা যেন মোৰ অনুমান হ'ল আৰু সেই গতিকে মই আজি অসমৰ মুখ্য সচিব ডাঙৰীয়ালৈ এখন পত্ৰ প্ৰেৰণ কৰিছোঁ যে যোৱাকালি যিখন বৈঠক বিধায়িনী দলৰ বৈঠক মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ আলোচনা কক্ষত হ'ল তাৰ বাবে অসম সচিবালয় যি প্ৰশাসন বিভাগ তাৰ পৰা পাৰ্মিশ্যন লৈছিলে নাই এইটো মোৰ প্ৰশ্ন দ্বিতীয় কথা ভাৰত চৰকাৰৰ যিবিলাক বিষয়া অসম চৰকাৰ যিবিলাক বিষয়া তেখেতসকলে চেণ্ট্ৰেল চিভিল ছাৰ্ভিচ বা আসাম ষ্টেট চিভিল ছাৰ্ভিচ ৰুলছ এণ্ড এক্টৰ দ্বাৰা পৰিচালিত হয় তেখেতসকলক ৰাজনৈতিক দলৰ সভাত যদিহে তেওঁলোকে নিৰাপত্তা স্বাস্থ্যজনিত বা অন্য কামত আইন শৃংখলাজনিত কামত জড়িত হ'ব লগা নহয় তেনেহ'লে উপস্থিতি বাৰণীয় কিন্তু যোৱাকালিৰ সভাখনত মই দেখা পোৱা যেন লাগিছে অসমৰ IS বা SCS বিষয়াসকলে তাত অংশগ্ৰহণ কৰিছে এইটো নিশ্চিতভাৱে যিটো আমি কওঁ যে প্ৰশাসন যন্ত্ৰ নিৰপেক্ষ হ'ব লাগে নিৰপেক্ষতাৰ ওপৰত এটা কলা দাগ আৰু সেই গতিকে এনেকুৱা হৈছিল নেকি সেই কথাটো অসম চৰকাৰৰ জনসংযোগ বিভাগৰ মাধ্যমেৰে আমাৰ মনৰ খুদনি আঁতৰাবলৈ স্পষ্ট কৰিবলৈ আৰু যদি হৈছে তাৰ ভৱিষ্যতে যাতে নহয় তাৰো সতৰ্কবাণী দিবলৈ মই মুখ্য সচিবলৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত